স্বৰচিত কবিতাৰ শিৰোনাম তেজৰ কঠীয়াতলি। পাহাৰৰ গছকেইজোপাই উচুপে নিশা দুপৰ হওঁতে শুনো মই। মাজে মাজে উমান লওঁ, স্তিমিত হৈছে নেকি আমাৰ গাঁও আৰু পাহাৰটোৰ মাজৰ টিলাটোতে যে ফুলে অশ্ৰু। কৰাল লগা চৰুৰ ছাঁত টোপনি যায় নীৰৱ নিতাল নৈ। তেজৰ কঠীয়াতলিত হুৰুহকৈ গোবৰ পাচি পেলাই যুক্তিৰে তেজ টোকে। ভৰিৰ আঙুলিত সপোন শুকায়, দৃষ্টিত এপলক প্ৰাচীন কবিতাৰ ছন্দ। ধন্যবাদ।